আমি মাগুনি এতিয়া অসমৰ 126 টা অৱস্থি ভিতৰত আটাইতকৈ শিক্ষিত অৱস্থা সাক্ষৰতা হার মাগুনিৰ আটাইতকৈ বেছি গতিকে শিক্ষিত মানুহৰ বহুত শক্তি আছে নিজৰ বিবেচনা আছে নিজে বিশ্লেষণ কৰিব পাৰে কাৰ ভোট দিব লাগে কাৰ লগত থাকিব লাগে কোনে কিহৰ লগত কথা শুনিব পাৰে কোনে মাগুনিৰ ভয় অভিমান কাটি আনিব পাৰে এই কথা মাগুৰি পাতি ৰাইজে জানে আৰু সিদ্ধান্ত সঠিকভাৱে ল'ব বুলি মই দিব পাৰিছো ব্রহ্মপুত্রের বুকুত যেটা জাহাজ অগ্রগর হয়েছে জাহাজ জীবন আরম্ভ করে